নমস্কাৰ, মোৰ নাম শ্ৰী কৃষ্টিকন্যা শইকীয়া, মোৰ ঘৰ নগাঁও, মোৰ বয়স 8 বছৰ, মই শংকৰদেৱ শিশু বিদ্যা নিকেতন হাতীচুঙৰ ছাত্ৰী, মই তৃতীয় শ্ৰেণীত পঢ়ো। পুৰণি গীতৰ সমাহাৰ ফেচবুক পেজটিত মোক গান গাবলৈ সুবিধা দিয়াৰ বাবে পেজটিৰ সকলোকে মোৰ বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰথমতে মই ভূপেন হাজৰিকাদেৱৰ এটি গীত গাবলৈ ওলাইছোঁ। তাৰ আগতে মই আপোনালোকক চিনাকি কৰিবলৈ ওলাইছোঁ, হাৰমনিয়ামত আছে মোৰ শ্ৰীযুতা নীলমণি হাজৰিকা বাইদেউ আৰু তবলাত আছে শ্ৰীযুত পংকজ বৰা। Yeah.
আহে পৰিধিবি।